Suali jukuat loi hojai jolise. Nihar porai hojai dholostul. Hilabor hon hunno leguli. Ekhon restaurant. Naam new salt and paper restaurant. Ekhon restaurant ei jubotik jukuat loi arombo hoy ekhon kajia. তার পিছত সমগ্র হুজাইতে বিয়পি পড়ে কাজে এখন অভিযোগ অনুসরি দুগৰাকী যুবতীক অশ্লীল ইঙ্গিত দিয়াৰ লগতে বেয়া ব্যৱহাৰ কৰে চাৰিজন যুৱকে কিন্তু ইয়াৰ পিছতে পৰিস্থিতি বিষম হৈ পৰে আৰক্ষীৰ সৈতে স্থানীয় ৰাজ্যৰ সংঘাত তুংগত উঠে মাইক যোগে বাৰে প্ৰতি ঘোষণা কৰিও আৰক্ষী বিফল হ'ল ছোৱালী যুগৰ পিছতেই অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ দুজন যুৱকক বেয়া ব্যৱহাৰ কৰাৰ অভিযোগ তুলি পৰিস্থিতি বিষম হৈ পৰে হুজাইত এনেকুৱা ইনচিডেণ্ট যিটো ছাডেনলি হৈ গৈছে কাৰণ কোনোবা আহি কোনোবা ছোৱালীক জোকাব সেইটো তেনেকুৱা সহ্য কৰিব লগাও নোৱাৰি কাৰণ ছোৱালীক জোকাটো বেয়া হৈছে কিন্তু আৰু এইটো প্ৰতিবাদ কৰিব গৈ আকৌ তেনেকুৱা ৰোড ব্লকেট কৰি এটা চিটুৱেশ্যন কৰাটো ঠিক নহয় সেইকাৰণে আমি দুয়ো পক্ষ চাব লাগিব আমি নিউট্ৰেলিটিটো মেইনটেইন কৰিম আৰু যোনে কালপ্ৰিক তাক আমি ধৰিম আৰু কে লাঠি চালনা কন্দুৱা গেছ সকলো প্ৰয়োগ কৰিব লগা হয় নিশাই ইতিমধ্যে 144 ধাৰা জাৰি কৰিছে প্ৰশাসনে আৰক্ষীয়ে তিনিজন যুৱকক আটক কৰিছে পিছে আমসুর মতে এই ঘটনা খেনু সাম্প্রদায়িক রূপ দিয়ার চেষ্টা চলাইছে একাংশই ট্রেন্ড অলপ মানে সরু রেস্টুরেন্ট ইয়ার সিসিটিভি ফুটেজ আছে আপনাদের চালে গম পাব আরক্ষী নিশ্চয় চালে গম পাব ইয়ার সোয়ালি জোকুয়া হয়েছিল না নহয়েছিল যদি সোয়ালি জোকুয়া হওয়া নাই আর এটু যদি মানে কমিউনাল কালার করা হয়েছিল রাজনৈতিক কালার করা হয়েছিল এটা ব্যবসায় প্রতিষ্ঠানের ভিতর এইটু লই মানে অবাঞ্ছিত একটা পরিস্থিতি সৃষ্টি যেটু করা হয়েছিল এটু মানে অতিকৈ দুর্ভাগ্যজনক আর গরিহানাযোগ্য মঙ্গলবাৰৰ দিনটোতো চেপা উত্তেজনাই বিৰাজ কৰি থাকে হুজাই অঞ্চলত দোকান পোহাৰ সকলো বন্ধ থাকে ৰাইজৰ সৈতে হতাহতীত চি আৰ পি এফৰ এজন জোৱানো গুৰুতৰভাৱে আহত হয় লগতে অসংখ্য যান বাহনৰ ক্ষতিসাধন কৰা হয় হুজাইৰ পৰা বিজয় ৰয় আছাম টক্স